জাপানিজ এনকেফেলাইটিছ ই এনে এটা ভয়াবহ ৰোগ যে প্ৰতি বছৰে আমাৰ ৰাজ্যত প্ৰায় 150জনতকৈ অধিক ব্যক্তি এই ৰোগত আক্ৰান্ত হৈ মৃত্যুৰ মুখত পৰে। এই ৰোগৰ মূল কাৰণটো হ'ল যে এটা বিশেষ মহে কামোৰাৰ ফলত এই ৰোগৰ জীৱাণু শৰীৰত উৎপন্ন হয় আৰু তাৰ ফলত এই ৰোগত আমি আক্ৰান্ত হওঁ আৰু আমি মৃত্যুৰ মুখতো পৰোঁ। ইয়াৰ নিৰ্দিষ্ট ট্ৰিটমেণ্ট নাই, অৱশ্যে যে এই ৰোগৰ প্ৰতিষেধক আছে। অসম চৰকাৰে এইবাৰ গোৱালপাৰা জিলাৰ বাবে কিছু প্ৰতিষেধক ক্ৰয় কৰিবলৈ সক্ষম হৈছোঁ। গোৱালপাৰা জিলাত এই প্ৰতিষেধক কাৰ্যসূচী আমি অহা 20 জানুৱাৰীৰ পৰা আৰম্ভ কৰিম। 15 বছৰৰ পৰা 65 বছৰ বয়সৰ সকলো লোকে এই প্ৰতিষেধক ল'ব পাৰিব। গোৱালপাৰা জিলাৰ ৰাইজক অনুৰোধ কৰিম যে আহক 20 জানুৱাৰীৰ পৰা আমি সকলোৱে আমাৰ চিকিৎসালয়, ছাব চেণ্টাৰ সকলোতে গৈ আমি এই প্ৰতিষেধক টীকা লোৱা আৰম্ভ কৰোঁ আৰু নিজক জাপানিজ এনকেফেলাইটিছ বা এনকেফেলাইটিছ সাদৃশ্য ৰোগৰ পৰা আমি নিজক নিৰাপদ কৰোঁ।